হেল্ল' ৰাইজ, কেনে আছে? আপুনি জানেনে, এসময়ত ভাৰতৰ ৰাষ্ট্ৰীয় পশু সিংহ অৰ্থাৎ লায়ন আছিল, কিন্তু আজিকালি ভাৰতৰ ৰাষ্ট্ৰীয় পশু বাঘ অৰ্থাৎ টাইগাৰক কোৱা হয়। ইয়াৰ কাৰণ কি আপুনি জানেনে? তেনেহ'লে আজি ইয়াৰ আঁৰত থকা সকলো ফেক্ট আমি জানিবলৈ চেষ্টা কৰিম। তেন্তে বলক আমি আগবাঢ়ো ফেক্টৰ দুনিয়ালৈ। চাইণ্টিফিকেলি যদি ভাৰতৰ অতীত বুৰঞ্জীৰ সভ্যতা, সংস্কৃতি, ধৰ্ম আদিবোৰ অধ্যয়ন কৰিবলৈ যাওঁ, তেতিয়া আমি বহু ক্ষেত্ৰত দেখিবলৈ পাওঁ ভাৰতবৰ্ষত সিংহৰ অস্তিত্বৰ কথা। উদাহৰণস্বৰূপে আমি যদি প্ৰথম অসমৰ পৰা আৰম্ভ কৰোঁ, তেন্তে আমি ক'ব পাৰোঁ যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে যেতিয়া অসমত প্ৰথম নামঘৰ নিৰ্মাণ কৰিছিল, তেতিয়াও সেই নামঘৰত দেখা পোৱা গৈছিল সিংহৰ অস্তিত্বৰ কথা। হয়, এই নামঘৰতেই সিংহাসন স্থাপনা কৰে। আসন বা সিংহাসন 3, 5, 7 বা 9 খলপা কৰি চাৰি চুকে চাৰিটা হাতীৰ ওপৰত সিংহ কাঠত কাটি প্ৰত্যেক খলপতে লগোৱা আমি দেখিবলৈ পাওঁ। আনহাতে জৈন ধৰ্মৰ 24তম তীৰ্থংকৰ তথা পৰ্বতক মহাবীৰ স্বামীৰ প্ৰতীক চিহ্নতো আমি সিংহক দেখিবলৈ পাওঁ। ইষ্ট ইণ্ডিয়া কোম্পানীৰ যিখন পতাকা তাতো আমি সিংহক দেখিবলৈ পাওঁ। অশোক স্তম্ভ, হয়, সম্ৰাট অশোকৰ যিটো স্তম্ভ আমি তাতো চাৰিটা সিংহক দেখিবলৈ পাওঁ। লগতে আপোনালোকক জনাবলৈ বিচাৰিছোঁ যে এই অশোক স্তম্ভটোৱে হ'ল আমাৰ দেশৰ জাতীয় প্ৰতীক। এনেদৰে আমি খুচুৰিলে অতীতৰ পৰা বৰ্তমানলৈকে ভাৰতৰ সভ্যতা সংস্কৃতিৰ পৰা আৰম্ভ কৰি বহু ক্ষেত্ৰত আমি সিংহৰ অস্তিত্বৰ কথা গম পাওঁ। আচলতে এসময়ত ভাৰতৰ ৰাষ্ট্ৰীয় পশু সিংহই আছিল, যিটো মই ফেক্টৰ আৰম্ভণিতে আপোনালোকক কৈছিলোঁৱেই। 1948 গুজৰাটত নেচাৰেল হিষ্ট্ৰী ছ'চাইটিয়ে গুজৰাটত পোৱা সিংহক লৈ এক প্ৰচাৰ চলাইছিলে। এই প্ৰচাৰৰ কাৰ্যত পণ্ডিত জৱাহৰলাল নেহৰুজীকো বহুখিনি প্ৰভাৱিত কৰিছিল। তাৰপিছত 1952 চনত পণ্ডিত জৱাহৰলাল নেহৰুৱে ৰাষ্ট্ৰীয় পশুৰূপে সিংহক ঘোষণা কৰিছিল। এতিয়া হয়তো আপোনালোকৰ মনলৈ এটি প্ৰশ্ন আহিব পাৰে যে 1952-টো সিংহক নেশ্যনেল এনিমেল হিচাপে ঘোষণা কৰা হৈ গৈছিল, কিন্তু তাৰপিছত আকৌ বাঘক কেতিয়াবা নেশ্যনেল এনিমেল হিচাপে ডিক্লেয়াৰ কৰা হ'ল? ইয়াৰ উত্তৰটো পাবলৈ হ'লে আমি উভতি যাব লাগিব 1972 চনৰ ভাৰতবৰ্ষলৈ। তেতিয়া ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী আছিল শ্ৰীমতী ইন্দিৰা গান্ধী। সেই সময়তে 1972 চনতেই তেতিয়াৰ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে ভাৰতৰ ৰাষ্ট্ৰীয় পশু সিংহৰ ঠাইত বাঘক স্বীকৃতি দিলে। 72-73ৰ সেই সময়খিনিত গোটেই পৃথিৱীতেই পৰিৱেশ সজাগতাৰ এক অভিযান আৰম্ভ হৈছিল, আৰু তেতিয়াই 1973ত প্ৰজেক্ট টাইগাৰো লঞ্চ কৰি দিছিল। 1976ত সেই সময়ৰ চৰকাৰে ফৰেষ্ট আৰু বন্য জীৱ জন্তু সংৰক্ষণ আদি বিষয়বোৰ ৰাজ্যসূচীৰ পৰা আঁতৰাই কনকাৰেণ্ট সূচীলৈও লৈ আহিলে, যাতে এইবোৰ বিষয়ত অধিক গুৰুত্ব দি আইন আদি বনাব পাৰে। যিহেতু সিংহ সেই সময়ত মাত্ৰ গুজৰাটৰ গিৰ অৰণ্যতহে পোৱা গৈছিল, কিন্তু বাঘ ভাৰতৰ বহুকেইখন ৰাজ্যতে পোৱা গৈছিল। গতিকে এই কনকাৰেণ্ট সূচীৰ জৰিয়তে চেণ্ট্ৰেল গভৰ্ণমেণ্টে গোটেই ভাৰতত বাঘক সুৰক্ষা প্ৰদান কৰাৰ কামটোত আগভাগ ল'ব পাৰিছিলে। ইমানখিনিলৈকে আমি আহি গম পালোঁ যে 1952ত সিংহক ৰাষ্ট্ৰীয় পশুৰূপে স্বীকৃতি দিছিল, আৰু 1972ত সিংহক আঁতৰাই বাঘক ৰাষ্ট্ৰীয় পশুৰূপে ঘোষণা কৰা হৈছিল। এতিয়া আহোঁ মেইন কাৰণটোলৈ, বাঘক কিয় নেশ্যনেল এনিমেল দিব লগা হ'ল। ইয়াৰ কাৰণ, এটা সময় আছিল যেতিয়া ভাৰতৰ পুৰণা ৰজা মহাৰজাসকলে নিজৰ চখ পূৰণ কৰিবৰ কাৰণে বাঘৰ চিকাৰ কৰিছিল, আৰু তাৰপিছত ব্ৰিটিছসকলে আহিও সেই একেই কাণ্ডবোৰ কৰিবলৈ ধৰিলে। কোনোবাই নিজৰ চখ পূৰণ কৰিবৰ কাৰণে বাঘৰ চিকাৰ কৰিছিল, কোনোবাই নিজৰ মনোৰঞ্জনৰ কাৰণে বাঘৰ চিকাৰ কৰিছিল, আৰু কোনোবাই বাঘৰ চালৰ বেপাৰ বাণিজ্যৰ কাৰণে বাঘৰ চিকাৰ কৰিছিল। স্বাধীনতাৰ পিছতো চোৰাং চিকাৰীৰ বাঘৰ বধ আৰু বাঘৰ চালৰ ব্যৱসায় বাণিজ্য আদিবোৰতো চলিয়েই থাকিল। ইফালে চহৰীকৰণৰ কাৰণে বনাঞ্চল ধ্বংস আৰু অন্যান্য কাৰণত যে বাঘৰ লগতে কিমান জীৱ জন্তু বা চৰাই চিৰিকটি বাসস্থান ধ্বংস হ'ল, সেইবোৰ কথাটো আমি একো নাভাবিলোৱেই। 1973ত চৰকাৰী অধিকাৰীসকলৰ এটা আনুমানিক ৰিপৰ্টত এইটো প্ৰকাশ পাইছিল যে বাঘৰ সংখ্যা হ্ৰাস পাই পাই তেতিয়া মাত্ৰ 1820টাহে বাচি আছিলগৈ। কিন্তু আপোনালোকৰ জানি হয়তো দুখ লাগিব যে 19শতাব্দীৰ আৰম্ভণিতে ভাৰতত বাঘৰ সংখ্যা 40,000ৰ পৰা 50,000ৰ ভিতৰত আছিল। এবাৰ ভাবি চাওক, ক'ত 19th century আৰম্ভণিতে 40,000-50,000 বাঘ আৰু 73ত মাত্ৰ 1820টা বাঘ? এনেবোৰ কাৰণতেই সেই সময়ত চৰকাৰে বাঘক সুৰক্ষা প্ৰদান কৰিবৰ কাৰণে ভাৰতৰ নেশ্যনেল এনিমেল সিংহৰ ঠাইত বাঘক আনিলে। 1973 চনৰ এপ্ৰিল মাহত ভাৰত চৰকাৰে প্ৰজেক্ট টাইগাৰৰ জৰিয়তে আৰম্ভ কৰিছিল বাঘ সংৰক্ষণৰ কাৰ্যসূচী। সেই সময়ত ইণ্ডিয়ান গভৰ্ণমেণ্টৰ এয়া এক উচিত পদক্ষেপ আছিল বুলিয়ে ক'ব লাগিব, কাৰণ আজিৰ ডেটত ভাৰতত 50খনতকৈ অধিক টাইগাৰ ৰিজাৰ্ভ আছে, আৰু 2018 চনৰ এক গণনাত এইটো প্ৰকাশ পাইছে যে বাঘৰ সংখ্যা বৰ্তমানলৈ 2967টা আছে। এতিয়া আমি আকৌ উভতি যাওঁ সিংহৰ মাজলৈ। হয়, সিংহ আচলতে এসময়ত ভাৰতীয় উপমহাদেশৰ বহুকেইখন জেগাতে পোৱা গৈছিল। ইৰাণৰ পৰা ভাৰতৰ ইষ্টলৈকে অৰ্থাৎ পূবলৈকে এছিয়াটিক লায়ন পোৱা গৈছিল, কিন্তু পিছলৈ ভাৰতৰ গুজৰাটৰ গিৰ নেশ্যনেল পাৰ্কতহে সিংহ সীমাবদ্ধ হৈ ৰ'লগৈ। শেহতীয়াকৈ চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু গুজৰাট চৰকাৰ মিলি সিংহক সুৰক্ষিত কৰাৰ কামত নিয়োজিত হোৱা দেখা গৈছে। গভৰ্ণমেণ্টে ইতিমধ্যে এছিয়াটিক লায়ন কনজাৰ্ভেশ্যন প্ৰজেক্টৰ বাবে ফাণ্ডিঙো ৰিলিজ কৰিছে।
আনহাতে ভারত সরকারে প্রজেক্ট টাইগারের কিছু অল্প সফলতার পিছত প্রধানমন্ত্রী নরেন্দ্র মোদীর কার্যকালত লায়নক পুনের রাষ্ট্রীয় পশু অনার প্রস্তাবও দিয়েছিল। অবশ্যই সেইটুক এতিয়াও একো সিদ্ধান্ত হওয়া হয় নাই। ইফালে 2013 চনত সুপ্রিম কোর্টে লায়নের সুরক্ষার কারণে লায়নক কেবল গুজরাটের গিরত নারাখি মধ্যপ্রদেশের কোনো পালপার ওয়াইল্ড লাইফ সেঞ্চুরিলৈ নিবলেও আদেশ জারি করেছিল। অবশ্যই গুজরাট সরকারে সিংহক গুজরাটের বেলেগ ঠাইলৈ নিয়ার এতিয়ালৈকে একো পদক্ষেপ লওয়া নাই।